কলপাতা কমন কাটি দেখুন ফুলতাহি মবুরে দেখুন মো তো মো বইছে এই ফুলত আহিবিনি তারি মো ফুলর মো সুহিবি আর লোক ঘর মজুল খুয়াবি হ্যাঁ সেইটো আপনার সকলকে স্বাগতম জানাইছো আজি দিনটলৈ মইয়া গা পা ধুই আহি পিনি প্রার্থনা করিল এতিয়া কাম বনবোৰ মানে ভাতকেইটা বনাবলে আছে আৰু চাই যাব কি কি কৰো পিছৰ চোৱা সময় আপনার সকলোবোৰে জাতিলাও বিলাহী আলু দাইল একেখনিয়াকৈ বনাই কুকাৰত দি দিওঁ এইখিনি এইফালে মাছ কেইটামান নাই থৈছে গৰৈ মাছ এইকেইটা পুৰিম এইদৰে দি থৈ দিওঁ দাইলখিনি তেল মাৰি দিওঁগৈ ভাত খাবলৈ নাই লৈ যাওক দালিটো তেল চেল মাৰি হৈ গ'ল কৈছে চাউল কেইটামান মাছ দুজনীমান লৈ গৈছে আমাৰ গাঁও নহয় বেলেগ এখন গাঁও অকলশৰীয়া বুঢ়ী এগৰাকী আছে তেওঁ শুনিলে যে ভাত খাবলৈ তেওঁ ওচৰত চাউল নাই বোলে অকল চৰকাৰী চাউল 5 কেজিয়ে পায় সেই 5 কেজি চাউলেনো কিমান দিন যাব কেতিয়াবা কেতিয়াবা আমাৰ এজনে দিয়েগৈ বাৰু চাউল বুঢ়ীগৰাকীক খাবলৈ আৰু সেয়া বেছি দিব নোৱাৰিলেও ঘৰত যিকেইটা চাউল থাকে আমি সেই তেনেকৈ চাউল তাউল দিহে মানুহক সহায় কৰিব পাৰোঁ পইচা পাতি হোৱা তেনেকৈ নায়ে মানুহক সহায় কৰিবলৈ সেই চাউলকেইটাপতাকে লৈ গৈছে তেওঁ দিবলৈ আকৌ নাইকিয়া হ'লে আকৌ দিয়েগৈ তেনেকৈ দিয়েগৈ বাৰু আজিয়ে দিছে বুলি নহয় তেওঁ আমাৰ এজনে প্ৰায়ভাগে দিয়েগৈ সেইকাৰণে মানে মানুহক সহায় কৰিব লাগে সহায় কৰিলে মই এগুণ সহায় কৰিম মোলৈ দুগুণ সহায় আহিব সেইকাৰণে দিয়ক ভগৱানে মোক সিমানকণ শক্তি দিছে দিবলৈ দিব পৰাকৈ চাউলকেইটাকে দিব পৰাকৈ দিছে বেলেগ একো দিব নোৱাৰাকৈ সেই চাউলকেইটাকে দি যাওক সহায় কৰিবলৈ আৰু দি খৰিচা শুকান খৰিচা খৰিচা আছিলে এতিয়া এইখিনি পিটিকি লওঁ তেল চেল দি লৈছোঁ নিমখ ইয়াচি ভালকৈ পিটিকি লওঁ দেই এইখিনি খৰিচাৰ গৰৈ মাছ পিঁয়াজ পিটিকা
এয়া পোৰা মাছৰ পিটিকা, মাছ ফ্ৰাই, জলকীয়া আচাৰ আৰু এয়া জাতিলাও দালি। ভাতকেইটা খাই লৈছোঁ। পোৰা মাছ খৰিচা দি পিনি বহুত দিনৰ মূৰত খাইছোঁ দেই। চতৰ মাহ সোমাইছে যে, গৰম পৰিছে আৰু। এয়া হাত কটা ব্লাউজ পিন্ধিবলৈ আৰম্ভ কৰি দিছোঁ আৰু, নহ'লে গৰম বেলেগ উঠে, মই থাকিবই নোৱাৰোঁ। আৰু এদিন ৰ'দ পিমান চোকা হৈছে যে, টোপনিও ধৰিছে, আজিও শুলোঁ অলপ। অকণমান খাইছোঁ এতিয়া শুই উঠি পিনি। জোনবাই বেজি এতে দিয়া বুলি পইত বহা বয়সত, আমি পঢ়িছিলোঁ চোতালত ধৰি নৌকা ধাৰি ওপৰত, আৰু মই তোমালৈ